নগাঁৱৰ তৰণী সংঘৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। নগাঁৱৰ উকিল সন্থাই তৰণী সংঘৰ কাৰ্যালয়ত তলা লগোৱাক লৈ সৃষ্টি হয় এই উত্তপ্ত পৰিস্থিতিৰ। নগাঁও উকিল সন্থাৰ সম্পাদকে কোনো জাননী নিদিয়াকৈ কাৰ্যালয়টোত তলা লগোৱাৰ অভিযোগ কৰিছে নগাঁও তৰণী সন্থাৰ সভাপতিগৰাকীয়ে। সমস্ত ঘটনাটোত উকিল সন্থাৰ সম্পাদক অজিত বৰাৰ নাম সাঙুৰ খাইছে। তৰণী সংঘৰ কাৰ্যালয়টোৰ পৰা অজিত বৰাই ভাড়া বিচাৰিছে, কিন্তু তাৰ কোনো ধৰণৰ ৰচিদ প্ৰদান নকৰাৰ অভিযোগ কৰিছে অজিত বৰাৰ বিৰুদ্ধে তৰণী সংঘৰ সভাপতিগৰাকীয়ে। মই তৰণী সংঘৰ নগাঁও ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট মুকলেশ্বৰ ৰহমান বৰাজী। আমাৰ তৰণী সংঘ 1926 চনৰ পৰা স্থাপিত। 26 চনতে আমাৰ তৰণী সংঘ আছিল, আমাৰ গৃহ আছিল। এই গৃহ এই উকিল সন্থাই আমাক ক'লে, আমাৰ পুঁজি অভাৱত তেওঁলোকে ক'লে আৰ চি চি বনাম। সেই আৰ চি চি বনোৱাৰ বাবে আমাক জেগাটো দিয়ক, আমি বিল্ডিং বনাই আপোনালোকে তলত জেগা দিম। তেনেকৈ দিলোঁ আমি মৌখিক চুক্তিত, কোনো লিখিত আমাৰ চুক্তি নহয়। তেনেকৈ দিয়াৰ পিছত তেওঁলোকে আৰ চি চি বনাই অলপ দিন আমি তলত কাম কৰিলোঁ। কাম কৰাৰ পিছত এই আজি কিছুদিন ধৰি ক'লে যে আপোনালোকে ওপৰৰ বিল্ডিংটোত যাগৈ, আমি তলত উকিল লাইব্ৰেৰী কাম কৰিম। আমি সেই চুক্তিত ওপৰত আহিলোঁ, কোনো মৌখিক চুক্তি নহয়, চুক্তিও হোৱা নাই, লিখিত হেৰি লিখিতও নাই, মৌখিক চুক্তি। তেনেকৈ আমি আছোঁ। আজি হঠাৎকৈ আহি দেখিলোঁ তাৰামাৰা। ভাৰতৰ সংবিধান মতে তলাটো উকিল লাইব্ৰেৰীৰ ছেক্ৰেটেৰী বা প্ৰেচিডেণ্টে মাৰিছে, অজিত বৰা। কিয় মাৰিলে এই কাৰণটো বুজি নাপালোঁ, যিহেতুকে ভাৰতৰ সংবিধানত এই বস্তুটো নাই। যদি কোনো ভাড়াতীয় থাকে তেওঁলোকক ফৰ্মেলিটি নটিচ দিয়ে, উইদাউট নটিচত কেতিয়াও তালা নামাৰে। গতিকে উকিল লাইব্ৰেৰীৰ উকিল, যদি উকিল সংবিধান পঢ়িছে, সংবিধানে তেওঁ অবৈধ কাম কৰিছে। এতিয়া উকিল আৰু তৰুণীৰ এটা ভাতৃত্ব সংঘ আমি বজাই ৰাখিব বিচাৰিছিলোঁ, কিন্তু বৰ্তমান আমাৰ ইয়াত ব্যাঘাত ঘটিলে। ভাড়া মৌখিক বিচাৰিছে, ভাড়া আমাক মৌখিক বিচাৰিছে। আজি আজি এসপ্তাহ আগতে বিচাৰিছিলে, তেতিয়া হে নাই সেইবিলাক কোৱা নাই যে ভাড়া দিব লাগে, ভাড়া সেইটো এমাউণ্ট কোৱা নাই, এমাউণ্ট কোৱা নাই। এতিয়া হঠাৎ তালা মাৰি দিছে। আজি আমাৰ তৰুণী সংঘৰ সদস্য প্লাছ আমাৰ তৰুণী সংঘৰ লগত যে যিবিলাক মানুহ গোচৰ বা বিভিন্ন কামত জড়িত থাকে, সকলো মানুহ বাহিৰ থাকিবলৈ গৈছে। নগাঁৱৰ পৰা জাকিৰ হুছেইন, নিউজ ডেস্ক।